ফালে দুবাই যাব পাৰি নেকি আৰু আমি মহামৃত্যুঞ্জয় মন্দিৰটো চালো ভিডিওটো চালেনে নাই মহামৃত্যুঞ্জয় মন্দিৰৰ যদি চোৱা নাই ডিস্ক্ৰিপশ্যনত আছে লিংকটো চাই ল'ব আৰু কি অৰ্ডাৰ দিছা পৰঠা অৰ্ডাৰ দিয়া গোটেই গাইছ মেনুখন চাই ল'ম ৰ'ব বহুত দামটো তোৰ কিবা অলপ খাই ডাইৰেক্ট চাপানালা মহামৃত্যুঞ্জয় মন্দিৰৰ কাষতে গাইছ জোনবিল ৰেষ্টুৰেণ্ট বুলি এখন ধুনীয়া ৰেষ্টুৰেণ্ট এখন আছে চাওঁ অ' মাই গড গাইছ কি ভিউ ইয়াত খোৱাৰ কাৰণে ৰখিলোঁ কিন্তু ৰেষ্টুৰেণ্টখন বহুত ভাল লাগিল বহুত ধুনীয়া মই সোমাইছোঁ ভিতৰত আৰু ৰুমবিলাক চাওঁ আৰু ইয়াৰ পৰা মহামৃত্যুঞ্জয় মন্দিৰৰ ভিউ দেখা পাই গাইছ চাব মহামৃত্যুঞ্জয় মন্দিৰ ইয়াৰ পৰা দেখা পাই দেখুৱাই আছো মই মহামৃত্যুঞ্জয় মন্দিৰ আৰু চাওক ৰেষ্টুৰেণ্টখন কেনে লাগিছে মহামৃত্যুঞ্জয় মন্দিৰত আহিলা এই ৰেষ্টুৰেণ্টত সোমাই কেনে কিবা মানে ভাত পানী যি লাগে গোটেইখিনি পাব বস্তু সেইবিলাক এনজয় কৰিব পাৰিব আৰু ইয়াৰ পৰা গাছ মহামৃত্যুঞ্জয় মন্দিৰো দেখা পাই চাব সেই আগত দেখা পাইছে এইটো মহামৃত্যুঞ্জয় মন্দিৰ আগত বৰ্তমান গৈ আছোঁ চাপানলা বুলি এটা নগাঁৱৰ ধুনীয়া এটা জলপ্ৰপাতলৈকে আৰু চাওক অৱস্থা নাই বৰ্তমান আৰু এই গুগল বাবাৰ দৰে কাম কৰিছে ৰাস্তা দেখুৱাই লৈ গৈ আছে আমাক আৰু ইয়াত মই 2014 নে 2015 চনত এবাৰ আহিছিলোঁ আৰু সঁচাই ঠাইটো বহুত ধুনীয়া মানে মেজিকেল প্লেচ হৈ গাইছ গম পাব দেখুৱাই আছোঁ সকলোখিনি ভাগৰ লাগিছে কিন্তু তথাপিতো ভাগৰ লগা যেন অনুভৱ হোৱা নাই গাইছ ফুল জছত গৈ আছোঁ বৰ্তমান গাইছ ইয়াৰ পৰা সেইটো চাইডে আৰু এইটো চাইডে পাহাৰ দেখা পাই আছোঁ দূৰৰ পৰা কিন্তু আপোনালোকে কেমেৰাত দেখা নাপাব কাৰণ মই দেখা পাই আছোঁ ইফালে পাহাৰ আছে তাৰে ভিতৰতে কিজানি কোনোবা এটা ঠাইত হ'ব না কোনফালে হোৱা যেন লাগে অঁ গাইজ ইফালে চাওক ইফালে পাহাৰ আছে আৰু ইফালে পাহাৰ আছে আৰু চাইকেল চলাই আহি ফুৰি এটা মানে সুন্দৰ এটা এক্সপিৰিয়েঞ্চ হয় কাৰণ এইবিলাক ইমান ধুনীয়া ঠাই চাইকেল চলাই অহাৰ কাৰণে ভালকৈ এক্সপ্ল'ৰ কৰিব পাৰিছোঁ বাইকেৰে আহিলে বা গাড়ীৰে আহিলেতো গুচিয়ে গ'লোহেঁতেন ইয়াৰে বিউটি মানে আমি অনুভৱ কৰিব নোৱাৰিলোহেঁতেন যদি চাইকেল লৈ যদি আজি নাহিলোহেঁতেন আৰু মানে ভাগৰতে মুখৰে কথা ওলাই অহা নাই হ'ল ন এবাৰ কিমান কিলোমিটাৰ ইয়াৰ পৰা গাইছ আৰু 10 কিলোমিটাৰ আছেই কিন্তু তথাপিতো জোচ মৰি অহা নাই মোৰ জোচ আছে ভৰি এইফালে ডুবাই যাব পাৰি নেকি মজা লাগিছে বৰ্তমান ইয়াৰ পৰা প্ৰায় আৰু 8 কিলোমিটাৰ ছোৱালী কেইজনমান আহিছিল দুজন ছোৱালী সিহঁতক সুধিছিলো গৈয়ে থাকা বোলে গৈয়ে আছো আৰু এইফালে পাহাৰ দেখা পাইছো আগত আমি মুঠতে তাতে ভিতৰতে আছে চাপানলা ৱাটাৰফল আচলতে চাপানলা ৱাটাৰফলটো এটা ধুনীয়া পিকনিক স্পটো হয় তো আজি বোধহয় দেখা পাম পিকনিক স্পটত মানুহ না জোচ কিনে হা গাইজ বয়সত সৰু হবহে পাৰে মোতকৈ কিন্তু জোচ মোতকৈ কম নাই হাই মোতকৈ বয়সত বহুত সৰু ল'ৰা ইয়েচ ডাজেন্ট মেটাৰ পুৰা ফুল জোচ একদম গৈ আছো আজি বাট চাইজ মেটাৰ সমাজৰে গাইজ ইয়াৰ পৰা চাপানালা ৱাটাৰফল বেছি দূৰ নাই ইয়াৰ পৰা আৰু 6 কিলোমিটাৰ আছে তো 6 কিলোমিটাৰ আছে আৰু বেছি সময় নাই আৰু যাই পোৱাৰ কাৰণে গাইছ ইয়াৰ পৰা আৰু 2 কিলোমিটাৰ পেডেল মৰাৰ পিছত চাপানলা মানে সেই ৱাটাৰফলটো পাই যাম কিন্তু এই ঠাইখিনিৰ নামে চাপানলা যিটো ঠাইলৈকে গৈ আছোঁ ইয়াৰ পৰা আৰু 2 কিলোমিটাৰ অ' সৰু তাৰ পৰা যে 2 কিলোমিটাৰ আৰু ইয়াৰ পৰা দেখোন 3 কিলোমিটাৰ আছে গমে পোৱা নাই যে গাইছ আৰু ইয়াৰ পৰা 3 কিলোমিটাৰ দেখুৱাই আছে চাইনবোৰ্ডখন দেখিল ন ইয়াৰ পৰা জলপ্ৰপাত চম্পাৱতী নে ৱাটাৰফল আছিলে চাপানলা ৱাটাৰফল চাপানলা
Sapadala waterfall aru 3 kilometer. Oh. Goe su pura moza. Moza. Eya pahar palu e. View kene view? View moza ase. View guys moza agot sa ibale gos gosoni. Sara bhale dhuniya enjoy loi goe su ami duota e. O duota na ami tin jana ne. Ri pasor ase. Eya pahar nan ne. Sa guys ibale pahar. Oh my god. Tamam, eh view, soalnya kiman dunia tap view deh apa ya su, ada eh view enjoy kuriya kami goyesu, botoman sapanola waterfall lagi, botol sapanola waterfall, ini paling ngeke paharot, ya ada sepanjang lokal manusi zaman lokal itu robo, kudu robo, ya pora kiman durasi, dada ya pora kiman durasi waterfall, apa jam? Oh, aru aku tak boleh lagi boleh, aku tuh, olah aku udah 2 kilometer boleh kompas dulu, kini ya sepanjang botol deh apa ya kini hotel umbo, ada 3 kilometer asli boleh, aru guys 2 kilometer asli. Soi kepala signboard, ada 2 km saya huru. Oh, 2 km gue lepas jam. Siapa dulu lawan telepon? Guys, raster gak kuda itu dunia sok. Kore tadi kabel tadi yang berapa kiman dulu? Ya berapa bisa dulu sok ya? Sangkor, ya tadi ya hati gue lain lagi. Hati gue lain dulu lagi. Oh, botoman tan kota karena nih? Nah, tan, mana sih kan dulu lagi? Ada kini saya nam siapa dulu beli? Siapa dulu? Eh, thay kini dunia lagi hosa ke? Saya sedih sapat bagaran sana huru, sapat bagaran saya aru logotnya huru-huru, nengah zupuri khora se, aru sangkora se. Karena ini hati ulah boleh jadi pahar elega, pahar karena ini hati ulah, kini botoman hati nahe, karena ini thang kata huar karena, arai bilas sangkor salu. Buhuta sangkor dekha balu ya, utio salu, moza lagi. Ya pada pahar paya sudah kah, hari bela hati lo gusa. Oh guys, saya pada panola piknik spot. Aku cok piknik keluar karena kiman dunia place. Mana udah kah bayar lo piknik kah bawa. Tada kau pada sih. Mata ini di last man lo bayar ini. Saya tuh kurang banyak hal lagi selalu deh. Kita lihat ada waterfall apa sih? Jitu waterfall pun nama kita sompa boti waterfall nih. Ya pada kesuk khusus kali jawab lagi bu, kurang. Kita trekking kuri jawab lagi bu, trekking kuri golai sompa boti waterfall tuh. Mana pay jam? Aro ini thay nam sapanola buli koy. Sapanola piknik spot buli koy. Piknik kuar karena semua manusia sih botoman. Aro botoman piknik kuar sih jin ahiya sih. Dan orang tadi boleh lihat, jadi piknik pas jadi punya jadi bisa resah sorote. Kenal lagi sih huru? Hal lagi na? Oh, kiman kilometer saya kelpe dalam malu aja bi? Asih 50 marilu. Aro ghor dada 50, 100 harus apa sih? Guys, aja 100 kilometer amar complete hobo. Aja jibunar pertama baru lete, mana pertama baru aja. Aja, ini nota 100 kilometer. Ini nota 100 kilometer complete korang tu hobo sendiri guys. Aro jibunar aja human cycle solai pawan silum we. Aro ini cycle kon loenisu, ladies cycle kon, ini cycle kon amar file buat solai ladies cycle. Mana hobi dia sok? Buat hobi dia aro. Tu situ buat aja, tapi tu situ moral biar, ini tu hangi aja sok. Allah problem aja su. Tapi tu aje palu, finally, woo! Buria, wow. Dada, ya pura sumpah putih waterfall kuliah mana? Sumpah putih waterfall ya pura kiman dulu jawab lagi. 2 kilometer jawab lagi. Mending ya pura 2 kilometer jawab lagi bu. Ah, ini ya pura guys dunia tuh disuruh dekat payah lo, sabo, kepala. Tapi dunia kan enjoy kudu semanu bilang ya. Kento ya pura jitu waterfall, sumpah putih jitu waterfall, ya pura aru 2 kilometer boleh. Ya, jadi mana? Lojai, jadi jawab lo mana lojau? Ah. Kau pura hece? अमेज़ आज़ुरी पड़ा है इसको। साइकिल मरता है। गैस अमेज़ ये तो वाटरफॉल तो लोगे जबाओला है इसको, किंतु वाटरफॉल तो आमितो सीनी ना पाओ, तो हितो करने लोकल दादा जनों को लो, दादा लो जबाओ आमक, दादा की बेटा दीदी ना दादा, दादा की बेटा दीदी मारु मुझे सेंडल पिंडे वहाँ करने बहुत Itu rasa nol dah? Ah, itu. Mana ni? Arah yang hati tadi juga boleh sendiri. Ah, mana handia hari kelari mana yang mau beli riksi hari lah. Riksi hari. Arah botoman tu pray data wasil guys. Aami mana ahi pada diri hol. Aami dada Muhammad Rituanza mondi je se. He Muhammad Rituanza pura dada gelo ke hisu. Arah dada kolle ya tu lapan jadi pahar sok, bahu jonghol.
সেইটো কারণে ইয়াত পাহাড়া জীবজন্তুর মানে অল্প ভয় আছে সন্ধ্যা হলে প্রবলেম আছে তো সেইটো কারণে আমি যিমান সোনকালে পারি গৈ আছো রাস্তা চাওক রাস্তা চাওক খাতারনাক রাস্তা দাদা আপনার খড়ি আপনি নেকি হ্যাঁ মোর ইয়াতে ঘর হয় নাকি আর ইয়ার মন্দির বনাই আছে হ্যাঁ মন্দির বনাই শিব মন্দির ন রাস্তাটা বনাব হ্যাঁ রাস্তা বনাব এটু ইঞ্জিনিয়ার সাহেব আহি গল আজি চাব আহিছিল চাই পেলাই গল রাস্তাটো হব হ্যাঁ হব হব একেবারে ওয়াটারফল লাগে হব ওয়াটারফল লাগে হব রাস্তাটো আর এইফালে চাওক এই ওয়াটারফলর পুরা বই আহিছে পানি হু ফুল জস ফুল এডভেঞ্চার ব্লগ আজি সোনকালা আর দাদার হাতত চাও এখন কি আছে দাদা ইয়ার গিয়ে থাকে নাকি আপনি হ্যাঁ মো এইবিলাক জঙ্গলে গোটাই ঘুরি ফুরে জঙ্গল ঘুরি ফুরে কত কি আছে দাদা হাত জানে সেইটার কারণে দাদা গাইড হিসাবে লই ললো আমি কারণ আমি তো চিনি নাপাম ইয়াত আহিছিল মই কৈছিল অলপ আগতে 2014-15 চনত এবাৰ আহিছিল কিন্তু পিকনিক খাব যেহেতু আহিছিল আমি টাইম নাপালো রান্ধা বঢ়া কৰোঁতে টাইম নাপালো তো আজি মনৰ ইচ্ছা পূৰণ হবলৈ গৈ আছে আমাৰ আজি দেখিম চম্পাৱতী ৱাটাৰফল বুলি কোৱা আছিল দাদা চম্পাৱতী ৱাটাৰফল আৰু খাতাৰনাক হৈ ৰাস্তা চাওক ফেলে আৰু এইফালে সন্ধিয়া হ'ব হল সিজনটো নহয় মানে জানুয়ারির পর মানুষ পুরা স্টার্ট ভর্তি হয় আর তারপর একটা ফেব্রুয়ারি মেলা হয় মেলা হয় মেলা হয় নাকি হ্যাঁ মেলা লাগে সরস্বতী পূজা পিছদিন মেলা লাগে কুণ্ড মেলা তো গাইস বর্তমান সিজন আহিহে আছে তো কলে দাদাই জানুয়ারি ফেব্রুয়ারি মানত বহুত মানুষ ভিড় হয় ইয়াত তারমানে বহুত নগর এটা ধুনিয়া একটা ডেস্টিনেশন পিকনিক স্পট হয়তো চাপানলা আর চম্পাৱতী ওয়াটারফলটো অসমৰ ভিতৰত এটা ধুনিয়া ওয়াটারফলৰ ভিতৰত এটা আর এইফালে পানি বই গৈ আছে পানির পুরা শব্দ কানত লাগিছে আর বহুত ভাগ লাগিল কিমান ভাগ লাগিল গাইজ মুখেরা প্রকাশ করব নোৱাৰো ও দাদা নামটো আপনার মোৰ নাম রোহিত মুন্ডা রাস্তা গাইজ খাতারনাক রাস্তা ও আর এইবিলাক জিকি আছে চাওক এই জঙ্গলের মাঝে মাঝে বর্তমান গৈছো আমি চারিওটাই লগর কেজনে বর্তমানে চাওক বহুত টাইম লগাই আছে পার হবই পড়া নাই জোতা পিন্ধি অহার কারণে বহুত সমস্যা হয়েছে আর এই কেজন যে মানুষ যে রেড মানে চারিজন যে মানুষ দেখা পাইছে আগত সেই কেজন বলে ইঞ্জিনিয়ার দাদা ইঞ্জিনিয়ার আর কমিটির মানুষ মানে গাছ দাদাই কইছিলেন ইয়াত একটা রাস্তা বনাব মানে আর রাস্তা চার কারণে রাস্তা চাওয়া নাইছিল রাস্তা চাব আছিল দিয়া সোনকালা চলো দাদা রাস্তা রাস্তা বহুত খাতারনাক আর দেখা পাইছে গাইজ লোকেশন বহুত ধুনিয়া লোকেশন কিন্তু খাতারনাক আর মই তো স্যান্ডেল পিন্ধিছো কিন্তু দাদা স্যান্ডেল নিপিন্ধাকে ইয়ার হিলের উপর খোজ কাঢ়ি আছে আচরিত আর দাদা ইয়ারপর কিমান দূর আর আর বেশি দূর আর পাই গলো আর ধর আর পাই গলো বেশি দূর নাই কিন্তু আমার লগর কেজন রখি আছো হিহতে খোজ কাঢ়িব পড়া নাই আর ইয়ার পর সব দেখাই পাইছো ভালে আর ইয়া ভালে উপর উঠি যাব লাগিব নিবি আর কিমান দূর আর অল্প দূর আছে মানে হ্যাঁ জব জব ব্লক বাহ দুজনে বহুত রখি রখি গৈ আছো কারণে কিজন আহিয়ে পানে লগর দুজনে ভাই দুজন আহি আছে তো ইয়াত আমি প্রায় 10 মিনিট মান হল রেস্ট লওয়া আর দাদা সব স্যান্ডেল পিন্ধাই নাই তথাপিতো মানে সৰু ল'ৰাটো বহুত কষ্ট হৈ আছে আৰু বহুত আছে কষ্ট হ'ল দিনটো সঁচাকৈ আৰু ইয়াৰ পৰা বেছি দূৰ নাই মই ঐ ইয়াৰ পৰা বেছি দূৰ নাই ঐ কিনিছোঁ অলপমান গিলে পালোঁ ইংকিয়া তো গাইজ আমি ৰিটাৰ্ণ ল'লোঁ বৰ্তমান ৰিটাৰ্ণ ল'লোঁ কাৰণ ভাই দুজনে খোজ কাঢ়িব পৰা নাই সেইকাৰণে আমি নগ'লোঁ আৰু ইফালে সন্ধিয়া হৈ আহিব হ'ল আৰু সন্ধিয়া হ'লেতো গমেই পায় জংঘলত কিমান খাতাৰনাক সেইকাৰণে আমি আৰু বহুত দূৰ যাব লাগিব আমি চাইকেল লৈ তো আমি ঘৰ যাই পাওঁতে ৰাতি হৈ যাব তো সেইটো কাৰণে আমি ৰিটাৰ্ণ ল'লোঁ আহিলোঁ আৰু ঘূৰি তাৰপৰা নেক্সট টাইম গাইজ ট্ৰাই কৰিম চম্পাৱতী ৱাটাৰফল দেখুৱাৰ কাৰণে আৰু মোৰো এটা ইচ্ছা আছিল চম্পাৱতী ৱাটাৰফল মানে চাম আজি দুবাৰ হ'ল কেনচেল এবাৰৰ লগত তো নেক্সট টাইম ট্ৰাই কৰিম চম্পাৱতী ৱাটাৰফললৈকে যোৱাৰ কাৰণে